মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত কেইটামান ইম্পৰটেণ্ট তোমালোকৰ লগত কথা আলোচনা কৰিম সেই ইম্পৰ্টেণ্ট কথাকেইটা হৈছে ফৰ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ছিক্স ইতিমধ্যে আমাৰ কম্পাৰ্টমেণ্টেল এক্সামো শেষ হ'ল এতিয়া টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ আমি এইচ এছ এল চি সম্পৰ্কীয় কথা পাতিবলৈ ওলাইছোঁ এই কথাটো হৈছে প্ৰথমতে আমাৰ কম্পাৰ্টমেণ্টেল সম্পৰ্কীয় কথা আমি আগতেই ভাবিব লাগিব যে আমি কম্পার্টমেন্টেল কেনেকৈ একেবাৰে পাস কৰি যাব কাৰণ কম্পাৰ্টমেণ্টেলতো এতিয়া একেটাই কৰিলে যে আমাৰ কম্পাৰ্টমেণ্টেল হলেও আমি থাৰ্টিন পাবই লাগিব ফৰ্টি ফাইভৰ ভিতৰত সাবজেক্ট ৱাইজ ডেসক্রিপ্টিভ পাৰ্টটোতো আমি সেম থাৰ্টিন পাবই লাগিব কম্পাৰ্টেল কম্পাৰ্টমেণ্টেল কম্পার্টেল কেনেকৈ আমি আগবাঢ়ি যাব কি কি ভুলৰ ছাত্র ছাত্ৰ সকলে পাস নকৰে তোমালোকে যিখিনি আনৰ কথা তোমালোকে ধৰা শুনিব লাগে কিন্তু তোমালোকে সেইখিনি নুশুনা আৰু যিখিনি শুনিব নালাগে সেইখিনি শুনা তোমালোকক মই কৈছোঁ এতিয়া যিসকল ছাত্ৰ ছাত্ৰী টুৱেণ্টি ছিক্সৰ এইচ এছ এল চি পৰীক্ষাৰ কাৰণে সাজু হৈছা তোমালোকে ছটা ছাবজেক্টত পাছ কৰিব লাগিব এই ছটা ছাবজেক্টত পাছ কৰিবৰ কাৰণে মই এনেকুৱা ছাত্ৰ ছাত্ৰীও পাইছোঁ যে যি ছাত্ৰ ছাত্ৰীয়ে নিজৰ বহীখন বা বহীখনৰ কিবা নম্বৰ থাকে বা এম চি কিউ নম্বৰ থাকে বা তাত নিজৰ নাম লিখিব লাগে এই কথাবিলাকো ভালকৈ নাজানে আমি যদি এই সৰু সুৰা কথাখিনি ভুল কৰোঁ তেতিয়াহ'লে আমাক বহীখন চাওঁতে একজামিনাৰে কি বুলি ভাবিব কাটি দিয়ে পটককৈ তেনে কাটি দিয়াটো বহুত বেয়া কথা কোনো ছাত্ৰ ছাত্ৰীয়ে এনেকুৱা কেতিয়াও নকৰিবা কম্পাৰ্টমেণ্টেল কিন্তু মই কোৱা নাই যে এইটো এটা বহুত বেয়া পৰীক্ষা বুলি পেলাই কম্পাৰ্টমেণ্টেল এটা ভাল পৰীক্ষা কিবা কিবি কাৰণত কেতিয়া ভাল যেতিয়া আমাৰ ছাত্ৰজনে বা ছাত্ৰীগৰাকীয়ে বিভিন্ন অসুবিধা বিপদ আপদ বেমাৰ আজাৰৰ কাৰণে পৰীক্ষা দিব নোৱাৰিলে কিন্তু পৰীক্ষা দিলে হাণ্ড্ৰেড পাৰ্চেণ্ট তেওঁ পাছ কৰিবই সেইটো কাৰণে কম্পাৰ্টমেণ্টেল ঠিক আছে কাৰণ নহ'বা এটা বছৰ লষ্ট কৰিব নোৱাৰি কিন্তু তোমালোকে যিহেতু কম্পাৰ্টমেণ্টেল দিম বুলি পেলাই প্ৰিপেয়াৰ নহ'বা কিন্তু এইবাৰ যদি সকলো ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত লিখিছে পাছ কৰিব কিন্তু নেক্সট বছৰৰ কাৰণে তোমালোকে কম্পাৰ্টমেণ্টেল দিয়াটো কেতিয়াও নাভাবিবা কাৰণ চোৱা কম্পাৰ্টমেণ্টেলৰ লগত তোমালোকৰ কিছুমান কথা আছে এতিয়া তোমালোকে চোৱা যদি প্ৰথমবাৰ তোমালোকে পঢ়ি যোৱা তেতিয়াহ'লে তোমালোকৰ কুৱেশ্যনবিলাক সহজ হ'ব এতিয়া তোমালোকৰ অকল এনে নহয় যে আমাৰ পেপাৰবিলাক বহুত কুৱেশ্যনবিলাক টাৰ্ণ হৈছে কুৱেশ্যনবিলাকৰ পেটাৰ্ণ বেলেগ বেলেগ হয় কেনেকুৱা পেটাৰ্ণ হয় কিছুমান তোমালোকক চন দি দিব ধৰা ছ'চিয়েলত যেনিবা এনেকুৱা চনবিলাক দি দিলে যুদ্ধবিলাকৰ কথা সুধিলে যে তোমালোকক এনেকুৱা চনবিলাক আমি চিৰিয়েলি মিলাই যাব লাগে হয়নে এনেকুৱা কথা কিছুমানো থাকে আকৌ কোনোবাটো ক্ষেত্ৰত অপশ্যন দি দিব যে কোনটো শুদ্ধ সেইটো লিখা কোনবাটো শুদ্ধত তোমালোকক কেইটামান কাৰণ কৰি দিব যে কোনটো কাৰণ হয় সেইটো লিখা গতিকে আমাৰ প্ৰত্যেকটো এম চি কিউৰ আচলতে আমাৰ বেলেগ বেলেগ ধৰণৰ এম চি কিউ টাইপ আহে গতিকে আমি সেই কথাবোৰ জানিবৰ কাৰণে আমি পঢ়িব লাগিব আমাৰ পাঠ অতি ভালকৈ ৰিডিং কৰিব লাগিব আৰু কি কৰিব লাগিব যদি আমি কুৱেশ্যন পেপাৰৰ ছেট যিহেতু এ বি চি ডি চাৰিটা থাকে তেতিয়াহ'লে আমাৰতো নিমিলে ন লগৰ লগত নিমিলাৰ পিছতো আমি কিয় লগৰখিনিক চাই থাকোঁ আমাৰ যিহেতু চেটকেইটা বেলেগ বেলেগ এ বি চি ডি আমি চাই থাকোঁতে কি হয় আমাৰ সময়টো গুচি যায় গতিকে আমি লাগিলে নিজৰ নিজৰ কাৰণে থাৰ্টিনটো কনফাৰ্ম কৰি ল'ব লাগে যে আমি থাৰ্টিন পামেই তাৰপিছত আৰু কি কৰিব লাগে যেতিয়া পৰীক্ষা হ'লত ছাত্ৰ ছাত্ৰীয়ে তাকে নকৰি পেলাই ইফালে সিফালে চাই থাকে কাৰ লগত কি চেট মিলিব সেইটো চোৱাতকৈ নিজৰ জ্ঞান আৰু দক্ষতাৰে আচলতে বুদ্ধিৰে নিজৰ থাৰ্টিনটো ল'বলৈহে ছাত্ৰ ছাত্ৰীয়ে চেষ্টা কৰিব লাগে এইবাৰ তেনেধৰণে কৰিলে সকলোৱে পাছ কৰিবা নহ'লে তোমালোকৰ বহু কথা নজনাৰ কাৰণে তোমালোকৰ কিন্তু বহুতো ৰিজাল্ট বেয়া আহে তোমালোকে জানা কিন্তু লোকৰ চিন্তা কৰ্ত তোমালোকৰ ফেইল হৈ যায় গতিকে এইবাৰ তোমালোকে নিজৰ পাছ কৰাটো চাবা আৰু প্ৰথম কথা হ'ল যেতিয়া তোমালোকে পঢ়িব মন নাযায় তে ত'লে কি কৰিবা তেওঁ তোমালোকে নিজৰ যিযোৰ ভালপোৱা তেনেকুৱা ভালপোৱা কামবিলাক কৰিবা কাৰণ তেওঁ পঢ়াৰ সময়ত বহুত চিন্তা থাকে তোমালোকৰ টেনশ্যন থাকে টেনশ্যনবোৰ দূৰ কৰিবৰ কাৰণে অকণমান বেলেগ এটা নিজৰ ভাল লগা বোলে গান এটাকে শুনিলা বাহিৰৰ কিতাপ এখনকে পঢ়িলা তেনেকুৱা কৰিবা আৰু তথাপি তোমালোকে পঢ়াত কিন্তু বেছি সময় দিব লাগিব পঢ়াত তোমালোকে এংগেজ হৈ থাকিব লাগিব আৰু তোমালোকৰ ঘৰুৱা যিবোৰ অশান্তি সমস্যা সেইবোৰ কেতিয়াও পঢ়াৰ অন্তৰাই হ'ব নালাগে তার প্রতি তোমালোকে লক্ষ্য রাখা তে তোমালে প্রত্যেকটা বিষয়টা পাস এতিয়া তোমালোকক এটা তোমালক প্রত্যেকটো কথা বুঝাই যাম তোমালকে ভালকে করবা আর কি ধরনের তোমাল অসুবিধা থাকে তোমালোকে শেয়ার করলে মানে তোমালকে বুঝাই দিম তোমালকে ভিডিওটি লাইক করবা শেয়ার করবা কিনা থাকলে কমেন্ট করে সুধিবা ধন্যবাদ